নমস্কাৰ। অসমীয়া পাকঘৰৰ আজি অনুষ্ঠান আছে তিনিটা, আৰু সেই অনুষ্ঠানৰ বাবে বুফে ছেট আৰু যুৱক যুৱতী নিবলৈ এয়া গাড়ী দুখন ইতিমধ্যে পঠিয়াই দিছোঁ। আন এখন গাড়ী আহিব সোণাৰীৰ পৰা, লোহিত গগৈ নেতৃত্বত এটা দল। আৰু আজি অসমীয়া পাকঘৰৰ খাদ্য ৰন্ধন আৰু পৰিৱেশন অনুষ্ঠান আছে গৌৰীসাগৰত, আৰু আনটো আছিল সোণতলিচিগা, মানে গৌৰীসাগৰৰ ওচৰতে। আৰু 3 নম্বৰটো অনুষ্ঠান, য'ত মই নিজে উপস্থিত আছিলোঁ, সেই অনুষ্ঠানটো আছিল নেমুগুৰিত খাদ্য ৰন্ধন আৰু পৰিৱেশনৰ সৈতে। তাত বিভিন্ন ধৰণৰ আটক ধুনীয়া খাদ্য ৰন্ধন কৰা হৈছিল। চাই থাকক আপোনালোকে অনুষ্ঠানকেইটা। আৰু এবাৰ মই খৰকেইটাকৈ ভাতকেইটামান খাই ল'লোঁ অনুষ্ঠানলৈ যাবলৈ। ইয়াত আছিল ভেদাইলতা পিটিকা, এয়া হৈছে তিতা ভেকুৰী, আৰু এয়া কচু আৰু কণ বিলাহী আৰু আলু পিটিকাৰ সৈতে, আৰু এয়া বইল দাইলৰ সৈতে খাই ল'লোঁ। আৰু খৰখেদাকৈ খাই এয়া আমি অনুষ্ঠানৰ গৃহ পালোহি। অনুষ্ঠানটো আছিল নেমুগুৰিত, তাত খাদ্য ৰন্ধন আৰু পৰিৱেশন দুয়োটা আছিল আমাৰ। আৰু আন দুটা অনুষ্ঠানলৈ মই যোৱা নাছিলোঁ, সেইকাৰণে বৰ বিশেষ ভিডিঅ' কৰা নহ'ল তাত। হ'লেও মই পিছত লগাই দিম কি ভিডিঅ' কৰা হৈছিল। আৰু এয়া যুৱতীসকলে আহি এয়া ভিডিঅ' কৰিবলৈ লৈছোঁ তেওঁলোকক, এয়া ফটো আৰু ভিডিঅ'ৰ বাবে লাইন হৈছে। আৰু ইয়াত আছে আমাৰ বৃষ্টি, এয়া আমাৰ নিহাৰিকা, এয়া আমাৰ মৰমী প্ৰণীতা, এয়া নমিতা, স্পৃহা আৰু ৰিঞ্জুমণি, এয়া আহিছে যুৱতীসকল অসমীয়া মানে আহোম সাজত। আৰু এয়া যুৱতীসকলে কাম কৰি গৈছে, আজি টেবুলত ছাৰ্ভ কৰিব লগা হৈছে। বুফে ছিষ্টেম কৰা নাই ইয়াত। আৰু ইয়াত আমি বনাইছিলোঁ ঔটেঙা দিয়া দাইল, ভাত আৰু মাছৰ টেঙা, আৰু বিভিন্ন ধৰণৰ সোৱাদ লগা ব্যঞ্জন, গাহৰি মাংস, ক্ষমা কৰিব, ছাগলী মাংস বনোৱা হৈছিল। আৰু এয়া আমি অনুষ্ঠান সামৰিলোঁ, ৰাতি হ'বৰ হ'ল, অনুষ্ঠান সামৰিলোঁ আৰু বিশেষ ভিডিঅ' কৰা নহ'ল। এক অনন্য অভিজ্ঞতা লাভ কৰিলোঁ এই অনুষ্ঠানত, যাৰ জৰিয়তে ভৱিষ্যতে আগবাঢ়ি যাবলৈ সাহস পাম। আৰু এয়া হৈছে আনটো অনুষ্ঠান, যিটো গৌৰীসাগৰৰ যি কইনাঘৰৰ অনুষ্ঠান, সেই কইনাঘৰৰ বিয়াত আমাৰ এটা দল গৈছিল। আৰু দৰাঘৰৰ বিয়াখনো আমিও পাইছিলোঁ, দুইখন বিয়া, সেইখন বিয়াও ইয়াৰ পিছত দেখিবলৈ পাব। আৰু এয়া হৈছে দৰাঘৰৰ বিয়া, আৰু এয়া দৰাঘৰলৈ লোহিত গগৈৰ নেতৃত্বত দলটো গৈছিল, লংপতীয়াৰ পৰা, কাকতিবাৰীৰ পৰা যুৱতীসকল। আৰু যিহেতু তেওঁলোক ব্যস্ত হৈ থাকিব লগা হ'ল, সেয়ে দুইটা অনুষ্ঠানৰ ভিডিঅ' দিয়া নহ'ল, কেৱল নেমুগুৰিৰ ভিডিঅ'হে অলপ কৰা হ'ল। আৰু যুৱতীসকলৰ এনে কৰ্মক আপোনালোকে সাহস আৰু প্ৰেৰণা দি থাকিব, যথেষ্ট প্ৰত্যাহ্বানৰ সন্মুখীনো হ'বলগীয়া হ'ল, হয় কেতিয়াবা অনুষ্ঠানত। এনেকৈ আগবাঢ়ি গৈছোঁ আমি সমাজৰ সেৱাৰ বাবে। ধন্যবাদ।